গাঁৱৰে জীয়াৰী সপোন সুন্দৰী মাটিতে সৰগ ৰচো মই মাটিতে সৰগ ৰচো মই দেৱতাইৰ লাগি চাই। যদিও ভুল হৈছে তথাপিও গাইছোঁ দিয়া, আৰু গানটো সঁচাকৈ মোৰ ভালো লাগে। আজি বিশেষ এটা ভিডিঅ' বনাইছোঁ আৰু ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণকৈ চালেহে বুজি পাব। আহকচোন চাওঁ। নমস্কাৰ জনাইছোঁ সকলোকে, মই মিনাক্ষী, মোৰ অন্য এটা ভিডিঅ' লৈ আজি ষ্টাইল কৰি ওলাইছোঁ পথাৰলৈ। মানে বিশেষ এটা দিন হয়, আজি আমাৰ ধান কাটি শেষ হ'ব আৰু তাৰ কাৰণে মই ৰেডি হৈছোঁ, পথাৰত যাম। আহক সম্পূৰ্ণকৈ আপোনালোকে ভিডিঅ'টো চাই থাকিব। আৰু আমাৰ গাঁওখনৰ অকণমান ভিডিঅ' কৰি থ'লোঁ আৰু আপোনালোককো দেখাম। যিহেতু আঘোণৰ মাহ শেষ হ'ল, এতিয়া পোহৰ দিন, মানে বাও ধান আছিলে, সেয়া বাও ধান কাটি দেখিছে হাতী দেখিছোঁ দেই, ধান খেৰৰ হাতী। আমাৰ গাঁৱত এইবিলাকে চলি থাকে। এখন ঠেলা, পৰিৱেশটো সঁচাকৈ বহুত ভাল লাগে। আৰু যিহেতু খেতিৰ মাজতে থাকোঁ আমি, খেতি পথাৰ, আৰু এখন আমাৰ পথাৰ হয় দেই। আজি গৈ আছোঁ ওচৰৰ ভতিজা এজনী আৰু মই, মানে আজি আমাৰ ধান কাটি শেষ হ'ব, তাৰ কাৰণে আমি গ'লোঁ, মানে আজি গছি চিঙা বুলি কয়। তাৰপাছতে গৈ আছোঁ এইখন পথাৰ, আৰু চৌদিশে কেৱল সৰিয়হবোৰ ফুলি আছে। দেখা পাই মনটো নৰল নহয়। তাইক ক'লোঁ ফটো এখন মাৰা, কিন্তু তাই ফটো নামাৰি ভিডিঅ' কৰিলে, তাকো অকণমান ৰাখি থৈ দিলোঁ। তাৰে পাছতে চাওকচোন, সেইফালে সেয়া মানুহে ধান কাটি আছে, আৰু এইফালে হ'ল আমাৰ ধান কাটা। মানে অকণমান আছিলে, তাতে বেছি মানুহ নিবও নহয়, সেইকাৰণে বৌ এগৰাকী, মিষ্টাৰ আৰু মই তিনিওজনে লগ লাগি সেই ধানকেইডাল কাটিব লাগিব। আৰু বেছি ধান, মানে গছি চিঙা দিনা বেছি ধান থাকিবও নালাগে, অকণমান ধান থাকিব লাগে। আৰু এইবোৰ নিয়ম হয় দেখাতে, সেই নিয়মবোৰ আমি পালন কৰোঁ। এতিয়া সেই ধান কাটি থাকোঁতে কেইটামান, মানে 4-5টামান মুঠি হ'ব। সেইকেইটা মুঠি কটাৰ পাছত এতিয়া এইখিনি ধান যে কাটিছোঁ, এই ধানখিনি মই এখন গামোচা পাৰি তাতে ধুনীয়াকৈ মেৰিয়াই মানে ঘৰত লৈ আহিব লাগিব। আৰু প্ৰতি বছৰে যিহেতু এইবোৰ নিয়মেই থাকে, গাঁৱত এইবোৰ নিয়ম পালন কৰা হয়, আই লক্ষীক ঘৰলৈ নিমন্ত্ৰণ কৰি অনা হয়। সেইকাৰণে এতিয়া কাটি ল'লোঁ, লৈ এতিয়া গামোচা দি ধুনীয়াকৈ মেৰিয়াই মূৰত লৈ, মানে লক্ষীয়ে ঘৰলৈ এতিয়া আদৰি লৈ আহিম। আহি আছোঁ ঘৰলৈ, আহিম মানে এনেকৈ। তাৰপিছতে আহিয়ে আছোঁ ধানৰ মাজে মাজে আহি লৈ ঘৰ পালোঁহি। ঘৰ পাই লৈ এইটো আমাৰ ভঁৰাল ঘৰ হয়, ইয়াতে থৈ দিছোঁ, পানী ছটিয়াই থৈছিলোঁ। আৰু তাতে এতিয়া মই সেই ধানখিনি থৈ, এতিয়া আগতো মানে যোৱা বছৰ, তাৰ আগৰ বছৰ এনেকৈ আনি থোৱা ধানখিনি ওলমাই থৈ দিয়া যায়। এই ধানখিনিও এনেকৈ থৈ দিয়া যাব। ধানখিনি এনেকৈ থৈ দিম। থৈ দিয়াৰ পাছতে ৰাতিৰ কাৰণে আমি কি ব্যৱস্থা কৰোঁ, এতিয়া গাখীৰ, মানে গছি ছিঙিলে বৰা চাউলৰ জলপানটো থাকেই মানুহৰ। এতিয়া সেই বৰা চাউলৰ জলপান আৰু গাখীৰ দি এতিয়া জলপানটো খাই লৈ, আৰু ৰাতিৰ আইটেম এটা বনাম। কি বনাম, এয়া বগা সৰিয়হ দেখিছেনে, এয়া ডাঙৰ মাছ নহয়, বগা সৰিয়হ আৰু সৰু মাছেদি মই আজি সৰিয়হৰ জোল বনাম। তাৰ বাবে সৰিয়হ, কেঁচা জলকীয়া, বিলাহী, নহৰু, আদা, তাৰপিছত শুকান জলকীয়া, জালুক আৰু জিৰা, সেই সকলোখিনি ধুনীয়াকৈ মই যোগাৰ কৰি লৈছোঁ। লৈ এটা পেষ্ট বনাই ল'ম মই। এতিয়া সেইখিনি আপোনালোকক দেখাইছোঁ, আৰু পেষ্টটো মই বনাই ল'ম। আৰু এইটো পেষ্টটো মই বনাই ল'লোঁ। চাওকচোন, গোটেইখিনি লগ দিওঁতে কালাৰটো কিবা এটা বেলেগ হৈ গৈছে, আৰু চেণ্টটো বহুত ধুনীয়া হৈছে। মানে গোটেইখিনি মছলা আৰু বিলাহী যিহেতু তাতে থাকিলে, সোৱাদটো ধুনীয়া হ'ব আৰু খাবলৈও ভাল লাগিব। কালাৰটো কালাৰেই হয়, চাওকচোন কিমান ধুনীয়া হৈছে। এতিয়া এটা বাতিত মই উলিয়াই ল'লোঁ। এই বাতিটোতে মই উলিয়াই লৈছোঁ। উলিয়াই লৈ ইয়াতে মানে সকলোখিনি উলিয়াই ল'ম। উলিয়াই লৈ তাতে গৰম পানী আছিলে যে, সেয়া গৰম পানী দি মই ধুনীয়াকৈ মানে সকলোখিনি মিলাব লাগিব। অকণমান সময় মিলাই দিম। এয়া পেষ্টটো ধুনীয়াকৈ ভাঙি লৈছোঁ। লৈ এতিয়া মই যিহেতু মাছ ভাজা আছিলে, সেয়া মাছ ভাজা মই নেদেখালোঁ, আৰু মাছখিনি দেখাম ৰ'ব। এইয়া দেখিছে, শিঙি মাছ আৰু বেচা মাছ, কাৱৈ মাছ। মাছ ভাজাটো নেদেখালোঁ, এই শিঙি মাছ আৰু বেচা মাছ দি মই বনাম। মই যিহেতু খাই থাকোঁ, আৰু এইটো শ'ল মাছ আৰু এই কাৱৈ মাছ আছিলে, সেয়া দি নবনাম, এয়া মাছ দিয়ে মই বনাম। মই বনাই খাই থাকোঁ, সেইকাৰণে আপোনালোককো দেখাম লাগিব। মাছ ভাজা তেল আছিল, তাতে 5 দুটামান দিলোঁ, আৰু সেই পেষ্টটো তাতে দি এতিয়া হালধি আৰু নিমখ দি মই অলপ টাইম মানে ভাজি ল'ম। অলপমান মানে চেণ্ট এটা আহিব লাগিব। সেয়া লৰাই দিলোঁ। লৰাই দি ধুনীয়াকৈ এতিয়া গৰম পানী আছে, আৰু এইটো আলু মই ভাততে দি থৈছিলোঁ, সহজে মই তাতে দি দিলোঁ। এতিয়া যিহেতু সিজাই হৈ আছিলে, তাতে এতিয়া লৰাই দি আকৌ ভাজিম। যিহেতু কেঁচা আছিলে পেষ্টটো, এতিয়া তাতে মই গৰম পানী দি এতিয়া ভালদৰে উতলিবলৈ দিম। আৰু উতলি হোৱাৰে পাছতে মই তাতে মাছটো দি দিম। ভালদৰে উতলি থাকোঁতে মই মাছটো দিলোঁ, আৰু অকণমান সময়ৰ পাছতে মই নমাই থৈ দিলোঁ। এয়া চাওকচোন, শিঙি মাছ আৰু কাৱৈ মাছৰ সেই ৰেচিপিটো। এইটো মাছৰ পোৰা পিটিকা হয়, এয়া মাছৰ ভাজি হয়, আৰু এয়া সৰু মাছৰ সৰিয়হৰ দিয়া চাটনি হয়। চাওক কিমান ধুনীয়াকৈ মই ৰেডি কৰি ল'লোঁ। কেতিয়াবা এনেকৈ তৃপ্তিৰে এসাঁজ খাব পৰা যায়, হয়নে? আৰু শেষত এটা কথাই কওঁ, আপোনালোকক বহুত ধন্যবাদ দিছোঁ, যিহেতু আপোনালোকে মোৰ ভিডিঅ'বোৰ চাই আছে আৰু সুন্দৰ মন্তব্য দি আছে। আৰু নতুন ভিডিঅ' পাবলৈ মোৰ চেনেলটো অল কৰি কাষত থকা বেল আইকনটো দবাই দিব, কেতিয়াও নাপাহৰিব। আৰু সকলো ভালে থাকক। তেনেহ'লে আজিলৈ বাই বাই।